हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगार। आज मैं आपनलोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে জিকাৰ সবজি আৰু জিকাৰ সবজি মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। মই জিকা লৈছো, জিকা 3টা লৈছো আৰু এই জিকাখিনি প্ৰথমতে মই বাকলিখিনি গুচাই লম। এয়া মোৰ জিকাখিনি বাকলি গুচাই হৈ গ'ল। লগতে লৈছো 2টা আলু, এটা পিয়াজ আৰু সৰু সাইজৰ 3টা এয়া সৰু সৰু নহৰু লৈছো আৰু 2টা কেঁচা জলকীয়া লৈছো। প্ৰথমতে মই জিকাখিনি কুটি লম। জিকাখিনি এনেকৈ মই পাতল পাতলকে কুটি লৈছো। ঠিক তেনেকৈ আপোনালোকো পাতল পাতলকে কুটি ল'ব। মই এটা জিকাখিনি আলু, পিয়াজ, নহৰু, জলকীয়া গোটেইখিনি কুটি ললো আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিছো। কেৰাহী গৰম হৈ গ'ল আৰু কেৰাহীত দিছো মই এতিয়া মিঠাতেল প্ৰায় মই 3 চামুচৰ পৰা 4 চামুচলৈকে দিছো আৰু এইখিনি এতিয়া মই গৰম হ'বলৈ দিছো। গৰম হৈ গ'ল আৰু ইয়াত দিছো এতিয়া মই সৰিয়হ। মই বগা সৰিয়হ দিছো আৰু আপোনালোকৰ যদি বগা সৰিয়হ নাথাকে তেনেহলে ক'লা সৰিয়হটো দিলেও হ'ব। তেল গৰম হৈ গ'ল আৰু সৰিয়হখিনিও ফুটাই ললো আৰু ইয়াত দিম এতিয়া মই কেঁচা পিয়াজখিনি আৰু লগতে দি দিছো নহৰুখিনি আৰু এইখিনি অকণমান মই ৰঙচুৱাকৈ ভাজি ল'ম। আৰু নহৰুখিনি ভজা হৈ গৈছে অকণমান ৰঙচুৱাকৈ আৰু মই ইয়াত দি দিছোঁ এতিয়া আলুখিনি প্ৰথমতে মই ভাজি ল'ম, আধা ভজা কৰিম আৰু লগতে দি দিছোঁ এয়া কেঁচা জলকীয়া 2টা। আলুখিনি এতিয়া ৰঙচুৱা হৈ গৈছে আৰু এতিয়া মই ইয়াত এড কৰিম জিকাখিনি। দিছোঁ মই আধা চামুচ হালধি পাউডাৰ, সোৱাদ অনুসৰি দিছোঁ মই নিমখ। মই ইয়াত নিমখ 2 চামুচ দিছোঁ। আপোনালোকে যিমান নিমখ খায় সেই অনুপাতে নিমখ দিব আৰু শুকান জলকীয়া পাউডাৰ দিছোঁ মই আধা চামুচ, লগতে দি দিছোঁ 1 চামুচ ধনিয়া পাউডাৰ আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি ল'ম। এতিয়া মই জিকাখিনিত মছলাখিনি মিক্স কৰি হৈ গ'ল আৰু এতিয়া মই ইয়াত পানী এড কৰিম। পানী মই প্ৰায় আধা গিলাচ মানহে এড কৰিম। আপোনালোকেও নিজৰ জোখ অনুপাতে দিব। আপোনালোকে যদি বেছি জোল বনাই খাব বিচাৰে তেতিয়াহ'লে জোলৰ কাৰণে অকণমান বেছি পানী দিব লাগিব আৰু যদি অকণমান থুপথুপীয়াকৈ বনায় তেতিয়াহ'লে পানী অকণমান কমকৈ দিলেও হ'ব। আৰু এতিয়া মই ইয়াত ঢাকনি লগাই দিম আৰু এইখিনি প্ৰায় 10 মিনিটমানলৈকে মই সিজাই ল'ম। মোৰ জিকাৰ সবজি ৰেডি হৈ গ'ল আৰু আপোনালোকেও এনেকৈ বনাই খাই চাব। আৰু যদি আপোনালোকৰ মোৰ ৰেচিপিটো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।